নমস্কাৰ সকলো অসমবাসীকে মই বাণী গগৈক স্বাগতম জনাইছোঁ মোৰ আজিৰ নতুন এটি ভিডিঅ' লৈ বহুত দিন ধৰি ভিডিঅ' দিয়া হোৱা নাই ভালদৰে শিক্ষামূলক আৰু আজি যিহেতু পাই গ'লোঁ এটা টপিক আৰু ভাবিলোঁ আপোনালোকৰ মাজত মই শ্বেয়াৰ কৰি দিওঁ আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ কেইটামান সাঁথৰ আৰু এই সাঁথৰ কেইটাৰ উত্তৰসমূহ আপোনালোকে দিব পাৰিবনে পাৰে নে নোৱাৰে চেষ্টা কৰি চাবচোন বৰ্তমান সময়ত এই সাঁথৰসমূহ নতুন প্ৰজন্মই পাহৰিয়ে পেলাইছে তাকে এই নোটটো পোৱাত মই আপোনালোকক শ্বেয়াৰ কৰিবলৈ আগবাঢ়ি আহিলোঁ ভিডিঅ'টি শেষলৈকে চাব প্ৰথম সাঁথৰটো হৈছে শদিয়ালৈ নাযাবা হটফুল নাখাবা কেঁচা পাতত নাবান্ধিবা লোন উপজিয়েই ৰঙা হয় কোন আপোনালোকে বাৰু অকণমান ভাবি চাওকচোন কি হ'ব পাৰে শদিয়ালৈ নাযাবা সৎফুল দেখাবা কেঁচা পাতত নাবান্ধিবা লোন উপজিয়েই ৰঙা হয় কোন এইটো ইনডাইৰেক্টলি এটা বস্তুৰ বিষয়ে কোৱা হৈছে কিন্তু ডাইৰেক্টলি কোৱা হোৱা নাই হাঁথৰৰ জৰিয়তে আমি এটা কোৱা হয় কিবা আৰু আমি আচলতে বস্তুটো হয় কিবা আন এটা বস্তু হয় যাৰ বিষয়ে কৈ এটা যোজনাৰ দৰে উত্তৰটো বিচৰা হৈছে কি হয় বাৰু আপোনালোকে ভাবি চালেনে উত্তৰটো হৈছে বেলি বা সূৰ্য দুই নম্বৰটো হৈছে শদিয়ালৈ নাযাবা হট ফুল নাখাবা কেঁচা পাতত নাবান্ধিবা লোন উপজিয়েই বুঢ়া হয় কোন উপজিয়েই কোন বুঢ়া হয় বাৰু আপোনালোকে অকণমান ভাবি চাওকচোন পাৰিলেনে বাৰু উত্তৰটো হৈছে বুঢ়া আঙুলি ওপৰৰ পৰা পৰিল টেকেলি টেকেলিৰ ভিতৰত এশ ভেকুলী এইটো উত্তৰ আপোনালোকে নিশ্চয় পাৰিছে উত্তৰটো হৈছে কঁঠাল চাইনৰটো হৈছে এথেঙীয়া বগলী নিতৌ নাচে গধূলি উত্তৰটো আপোনালোকে নিশ্চয় পাৰিছে উত্তৰটো হৈছে বিচনী পাঁচ নম্বৰটো হৈছে এনো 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 ধৰিবলৈ নাই ঠেনু উত্তৰটো কি বাৰু আপোনালোকে ভাবি চাওকচোন উত্তৰটো হৈছে ডিম বা কণী ছয় নম্বৰটো হৈছে উপি উপি ইউপি বাটত আছে চুপি ইপি ইউ পি ইউপি বাটত আছে চুপি মই উত্তৰসমূহ আপোনালোকক দেখাই দিম বাৰু এতিয়া মই মুখে কৈ গৈছোঁ উত্তৰটো হৈছে যোগ সাত নম্বৰটো হৈছে এটা মাছৰ দুখন ফিছা বুৰ মাৰিলেই সকলো মিছা এটা মাছৰ দুখন ফিছা বুৰ মাৰিলেই সকলো মিছা ভাবি চাওকচোন কি হ'ব পাৰে উত্তৰটো ভাবি পালেনে বাৰু উত্তৰটো হৈছে নাও এতিয়া মই আপোনালোকক উত্তৰসমূহ সুন্দৰকৈ দেখাই দিম এয়া চাওক এক নম্বৰটো হৈছে বেলি দুই নম্বৰটো হৈছে বুঢ়া আঙুলি তিনি নম্বৰটো হৈছে টেকেলি চাৰি নম্বৰটো হৈছে বিচনী পাঁচ নম্বৰটো হৈছে ডিম বাকনি ছয় নম্বৰটো হৈছে জোক আৰু সাত নম্বৰটো হৈছে নাও এইবাৰ আঠ নম্বৰ সাঁথৰটো হৈছে গছ কাটিবলৈ গ'লোঁ গছ আছে মৰি ফল আছে লাগি গছজোপা কাটিবলৈ গ'লো কৈছে আৰু গছজোপা আছে মৰি ফল আছে লাগি কি গছ মৰি যোৱাৰ পাছতো ফল লাগি থাকে বাৰু অকণমান ভাবি চাওকচোন বাৰু আপোনালোকে উত্তৰটো হৈছে কোমোৰা ন নম্বৰটো হৈছে বগা বগা চাহাবৰ ক'লা কলা টোপি খুন্দা এটা মাৰি দিলেই খঙত উঠে জ্বলি এই সাঁথৰটোৰ উত্তৰটো আপোনালোকে ভাবি চাওকচোন আৰু এই হাঁথৰটো আৰু এ ধৰণেৰে কোৱা হয় বগা বগা চাহাবৰ ক'লা ক'লা টোপি এক খুন্দা মাৰি দিলে উঠে জ্বলি পকি তেনেকৈ বুলিও কোৱা হয় উত্তৰটো হৈছে জুইশলা দহ নম্বৰটো হৈছে ছালখন বগা পেটটো ক'লা এইটোনো কি মোক খাবলৈ দিলা ছালখন বগা পেটটো হৈছে ক'লা এইটোনো কি মোক খাবলৈ দিলা যাৰ ছালখন বগা আৰু পেটটো হৈছে ক'লা কি বস্তুনো যিটো আমি খাবলৈ মানুহক দিওঁ যাচি দিওঁ ভাবি পাইছেনে বাৰু আপোনালোকে উত্তৰটো হৈছে তিলপিঠা বিহুৰ সময়ত যে আমি মানুহক যাচোঁ তিলপিঠা তিল হৈছে ক'লা তিল আৰু গুড়েৰে আমি তিল পঠা বনাওঁ ওপৰত বগাৰ পিঠা কালাৰটো এঘাৰ নম্বৰ হৈছে চিতপখিলা তিনি মূৰ দহ ঠেং কত দেশা চিটপখিলা তিনি মূৰ দহ ঠেং কট দখিলা পাৰিছেনে বাৰু আপোনালোকে ভাবি চাওকচোন উত্তৰটো হৈছে হালোৱা আৰু গৰু বাৰ নম্বৰ হৈছে জোন নহয় বেলিও নহয় পোহৰ দি থাকে মহো নহয় দাহো নহয় ৰস চুহি থাকে জোন নহয় বেলিও নহয় পোহৰ দি থাকে মহো নহয় দাহো নহয় ৰস চুহি থাকে জোন নহয় কৈছে বেলিও নহয় কৈছে পোহৰ দি থাকে বুলি কৈছে আৰু মহো নহয় দাহো নহয় ৰস চুহি থাকে পোহৰো দিয়ে ৰসো চুহে উত্তৰটো হৈছে লেম তেৰ নম্বৰটো হৈছে ডিঙি আছে মোৰ নাই হাত আছে ভৰি নাই এইটোনো কি কোৱাচোন ভাই ডিঙি আছে মোৰ নাই হাত আছে ভৰি নাই এইটোনো কি কোৱাচোন ভাই ভাবি চাওকচোন বাৰু কি হয় উত্তৰটো হৈছে চোলা চৈধ্য নম্বৰটো হৈছে জোক নহয় তেজ খায় পক্ষী নহয় উৰি যায় বৰল নহয় হোং আছে জন্তু নহয় ঠেং আছে উত্তৰটো কি বাৰু আপোনালোকে ভাবি পাইছেনে জোক নহয় তেজ খায় তেজ খায় কিন্তু জোক নহয় পক্ষী নহয় উৰি যায় উৰিব পাৰে কিন্তু পক্ষী নহয় বৰল নহয় হোং আছে বৰলো নহয় হুং আছে কিন্তু জন্তু নহয় ঠেং আছে ঠেংো আছে উত্তৰটো হৈছে মহ এয়া আঠ নম্বৰ হৈছে গছ কাটিবলৈ গ'লোঁ গছ আছে মৰি ফল আছে লাগি আছে কোমোৰা আৰু ন নম্বৰ হৈছে জুইশলা দহ নম্বৰ হৈছে তিলপিঠা এঘাৰ নম্বৰ হৈছে হালোৱা আৰু গৰু বাৰ নম্বৰ হৈছে লেম তেৰ নম্বৰ হৈছে চোলা চৈধ্য নম্বৰ হৈছে মহ এয়া মই আপোনালোকৰ আগত এই হাঁথৰসমূহ দাঙি ধৰিলোঁ আশা কৰোঁ ভাল পালে আজিলৈ হ'ব নহ'লে ভিডিঅ'টো যথেষ্ট দীঘল হৈ গ'ল ধন্যবাদ জয় আই অসম